নমস্কাৰ কেন্দ্ৰীয় কৰ্মচাৰী আৰু পেঞ্চনাৰলৈ ভূ খবৰ চলিত সপ্তাহতে বৃদ্ধি হ'ব পাৰে ডি এ আৰু ডি আৰ কেন্দ্ৰীয় চৰকাৰে চলিত সপ্তাহতে কৰ্মচাৰী ডি এ আৰু ডি আৰ বৃদ্ধিৰ ঘোষণা কৰাৰ সম্ভাৱনা আছে ইয়াৰ দ্বাৰা এক কোটি বাৰ লাখতকৈ অধিক কেন্দ্ৰীয় কৰ্মচাৰী আৰু পেঞ্চনভোগী উপকৃত হ'ব সমাগত হোলীৰ সময়তে চৰকাৰে এই ঘোষণা কৰিব পাৰে বুলি এটা সূত্ৰই দাবী কৰিছে আৰু সূত্ৰটোৱে ডি এ আৰু ডি আৰ দুয়োটাই দুই শতাংশতকৈ বৃদ্ধি হ'ব বুলি প্ৰকাশ কৰিছে সপ্তম দৰমহা আয়োগৰ অধীনত বৃদ্ধি হ'বলগীয়া ডি এ মূল দৰমহাৰ বৰ্তমান তেপন্ন শতাংশ আৰু ই গৈ বৃদ্ধি হৈ পঁচপন্ন শতাংশ হ'ব উল্লেখযোগ্য যে কৰ্মচাৰীসকলে ডি এ বৃদ্ধিৰ বিপৰীতে পেঞ্চনভোগীসকলৰ ডি আৰ বৃদ্ধি হয় কেন্দ্ৰীয় চৰকাৰে সাধাৰণতে বছৰত দুবাৰকৈ মাৰ্চ আৰু অক্টোবৰত ডি এ আৰু ডি আৰ বৃদ্ধি কৰে বুধবাৰে প্ৰধানমন্ত্ৰীৰ অধ্যক্ষতাত হ'বলগীয়া কেবিনেট বৈঠকত এই সন্দৰ্ভত চূড়ান্ত সিদ্ধান্ত লোৱা হ'ব বুলি আশা প্ৰকাশ কৰা হৈছে দ্বিতীয়টো খবৰ আশা আৰু অংগনবাদী কৰ্মীসকলৰ দৰমহা বৃদ্ধিৰ বিষয়টো বাজেটত উখাপন কৰাৰ পিছতেই চি আই টি ইউ আছামে সামাজিক মাধ্যমত লিখিছে দিছপুৰৰ ভিতৰত যাব নিদিয়ে গতিকে উজান বজাৰ কাৰ্যালয়ত নিজৰ বিভাগীয় সঞ্চালকক সাক্ষাৎ কৰি বাজেটৰ প্ৰতিক্ৰিয়া জনালে আজি অসম ৰাজ্যিক অংগনবাদী কৰ্মী আৰু সহায়িকা সন্থাৰ সজাতি দলে চলিত অধিৱেশনতে বি বৃদ্ধিৰ ধন ধাৰ্য কৰক গতিকে আশা আৰু অংগনবাদী কৰ্মীসকলৰ কাৰণেও এটা অত্যন্ত ভাল খবৰ ইয়াৰোপৰিও পোন্ধৰ মাৰ্চ তাৰিখে তিনিখন জিলাত লোকেল হলিডে' ঘোষণা কৰা হৈছে সেই জিলাকেইখন হৈছে কামৰূপ মেট্ৰ' আপোনালোকে ইয়াত দেখিছে যিটো অৰ্ডাৰবাদী গভৰ্ণৰ ন'টিফিকেশ্যন প্ৰকাশ পাইছে কামৰূপ মেট্ৰ'ৰ কাৰণে আৰু দ্বিতীয়খন জিলা হৈছে শ্ৰীভূমি জিলাত শ্ৰীভূমি জিলাতো বন্ধ ঘোষণা কৰা হৈছে আৰু ইয়াৰ লগতে তৃতীয়খন জিলা এতিয়ালৈকে ঘোষণা কৰাৰ ভিতৰত হৈছে শিলচৰ জিলা গতিকে এই কৰ্মচাৰীসকলে যিহেতু চৈধ্য তাৰিখে বন্ধ আছে পোন্ধৰ তাৰিখেও লোকেল শৈলী ইয়াত দিয়াৰ কাৰণে আৰু তিনিদিন বন্ধ তেওঁলোকে পাব যিহেতু ষোল্ল তাৰিখ দেওবাৰ তিনিদিনকৈ বন্ধ পাব অন্য এটা খবৰ লৈ আহিছোঁ বিত্তমন্ত্ৰীৰ বাজেট ভাষণত ইউ পি এছ স্বৰূপত ক্ষুব্ধ আৰু এন পি এছ কৰ্মীৰ সন্থা তেওঁলোকে চৌবিছ মাৰ্চত কৰ্মবিৰতি দিছপুৰ চৰো কাৰ্যসূচী এই সম্পৰ্কত বাতৰি কাকতত এটি বাতৰি প্ৰকাশ পাইছে কেন্দ্ৰীয় চৰকাৰৰ আৰ্হিত ৰাজ্য চৰকাৰে ৰাষ্ট্ৰীয় পেঞ্চন আঁচনি অৰ্থাৎ এন পি এছৰ পৰিৱৰ্তে ইউনিফাইড পেঞ্চন স্কীম প্ৰৱৰ্তন কৰাৰ কথা বিত্তমন্ত্ৰী মহোদয়ে তেওঁ জনতা নিয়োগ মহোদয়ে তেওঁ বাজেট ভাষণত উল্লেখ কৰাৰ লগে লগে জাঙুৰ খাই উঠিছে সদৌ অসম চৰকাৰী এন পি এছ কৰ্মচাৰী সংস্থা পুৰণি পেঞ্চন আঁচনি প্ৰৱৰ্তন কৰি ৰাজ্যৰ কৰ্মচাৰী সমাজৰ অৱসৰী সময়ত সুৰক্ষা নিশ্চিত কৰাৰ দাবীত বাজেট দাখিলৰ দিনটোতে তেওঁলোকে আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰিছে অ' পি এছ প্ৰৱৰ্তনৰ মূল দাবী পেচ কৰাৰ বাবে অহা চৌবিছ মাৰ্চত সমগ্ৰ ৰাজ্যত কৰ্মবিৰতি পালন কৰাৰ লগতে দিছপুৰ চলুৰ তেওঁলোকে কাৰ্যসূচী ঘোষণা কৰিছে আৰু পুৰণি পেঞ্চন ব্যৱস্থা বা অ' পি এছৰ পুনৰ বলবৎ কৰাৰ কোনো উংঘাম নোহোৱাৰ লগতে অতি গুৰুত্বপূৰ্ণ অপৰিহাৰ্য যেনে সংশোধিত দৰমহাৰ লগতে সংলগ্ন কৰা কাৰ্যকালৰ সময়ত মৃত্যু হোৱাসকলৰ ক্ষেত্ৰত অনুকম্পামূলক পৰিয়াল পেঞ্চনৰ সুবিধা অক্ষুন্ন ৰখা মৃত্যু আৰু অৱসৰকালীন গ্ৰেছুৰিটি প্ৰদান কৰ্মচাৰীৰ পৰা কাটি ৰখা দহ শতাংশ ধন লাভাংকৰ সৈতে ঘূৰাই দিয়া প্ৰসংগ বাজেটত উল্লেখ নকৰিলে গতিকে এনে বহু তেওঁলোকৰ দাবী আছে কৰ্মচাৰীসকলৰ গতিকে সেইকাৰণে তেওঁলোকে এই কাৰ্যপন্থা গ্ৰহণ কৰিছে আৰু এই সম্পৰ্কত বাতৰি কাকত এটা বাতৰি প্ৰকাশ পাইছে গতিকে আজি এই ভিডিওটি আমি মূলত এই তিনিটা বিষয় লৈ আপোনালোকলৈ আগবাঢ়ি দিলো এনে চৰকাৰী সরকারি আৰু পেঞ্চনাৰসকলৰ লগত জড়িত খবৰৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি দিব ভিডিওটি ভাল পালে লাইক আৰু শেয়ার কৰিব ধন্যবাদ